আধৰুৱা বিকাশে চৰম জীয়াতু ভোগাইছে জনসাধাৰণক। বহিৰাগত ঠিকাদাৰী প্ৰতিষ্ঠান আহিছে, লুটি পুতি খাইছে আৰু পলাইছে। কমিশনৰ অংকত মৰণ ফান্দলৈ পৰিণত উজনিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এচুৱা। তাৰ মাজতে এইবাৰ কলিয়াবৰৰ পৰা অন্তৰ্ধান উৰণ সেতু নিৰ্মাণকাৰী প্ৰতিষ্ঠান। বিগত দহ বছৰে সম্পূৰ্ণ নহ'ল কলিয়াবৰ তিনিআলিত নিৰ্মীয়মান এইখন উৰণ সেতুৰ নিৰ্মাণ কাৰ্য। নিৰ্মাণ সম্পূৰ্ণ নকৰাকৈয়ে পলাল ঠিকাদাৰী প্ৰতিষ্ঠান চিমপ্লেক্স। দহ বছৰে সম্পূৰ্ণ নোহোৱা এই উৰণ সেতুখনক লৈ সম্প্ৰতি ব্যাপক সমস্যাৰ সন্মুখীন হৈছে যাত্ৰীসকলৰ লগতে স্থানীয় ৰাইজ। কাৰণ ইমান দিনৰ পৰা এইখন ফ্লাইঅভাৰ বনাই বনাই তেনেকৈ পেলাই পেলাই থৈ দিছে। গোটেই পথ আপোনালোকে চাব পাৰে, পূৰা জৰাজীৰ্ণ অৱস্থা হৈছে। আপোনাৰ ৰাতিপুৱা যেতিয়া স্কুল কলেজৰ কাৰণে ল'ৰা ছোৱালী আহে, আপুনি সেইটো সময়ত যদি দেখে না, আপোনালোকে ভয় খাই যাব। কাৰণ ইয়াত সকলো ধৰণৰ ৰাতিপুৱা যান বাহনেৰে ইমান এটা বেছি আপোনাৰ হেঁচা খাই থাকে যে কোনোবাখনৰ যিকোনো সময়ত যিকোনো ধৰণৰ ঘটনা ঘটিব পাৰে। আৰু ৰাতিপুৱা সময়টো বেছি হৈ যায়, ৰাতি সময়ত মানুহ শুব নোৱাৰে, ইমান অসুবিধা হয়। আৰু এইটো ৰাস্তাৰ পৰা আপুনি কলিয়াবৰ তিনিআলিৰ পৰা যেতিয়া আমি খোজকাঢ়ি আহোঁ ৰাতিৰ সময়ত, আমি খোজকাঢ়ি আহিব নোৱাৰোঁ ৰাস্তাৰ কাষতে। কাৰণ গাড়ীবোৰৰ ইমান এটা বেছি গেডাৰিং হয়, সেই গেডাৰিঙৰ কাৰণে আপোনাৰ গাড়ী কোনখিনি সময়ত কি ধৰণৰ দুৰ্ঘটনা হয় কোনেও ক'ব নোৱাৰে। ঠিকাদাৰী প্ৰতিষ্ঠান চিমপ্লেক্সে নিৰ্মাণ কৰা নাছিল কোনো ধৰণৰ সেৱাপথ, স্থায়ী নলা নৰ্দমাৰ লগতে প্ৰয়োজনীয় অন্যান্য ব্যৱস্থা। অথচ কলিয়াবৰ তিনিআলিতেই আছে মহকুমাধিপতি কাৰ্যালয়, মহকুমা ন্যায়িক আদালত, জনস্বাস্থ্য কাৰিকৰী বিভাগ, ষ্টেট বেংককে ধৰি কেইবাটাও চৰকাৰী কাৰ্যালয়, বিদ্যালয়। প্ৰতিদিনে ইয়াত দুৰ্ঘটনা সংঘটিত হৈ আহিছে। মই এটা ব্যক্তিগত খণ্ডত কাম কৰোঁ, সদায় মই বাইক লৈ অহা যোৱা কৰোঁ। দুদিন মোৰ এক্সিডেণ্ট হৈছে, তাৰ বাহিৰে মই কেইবাজনো আহত লোকক উদ্ধাৰ কৰিছোঁ। অতিকৈ জৰাজীৰ্ণ পথ, আপুনি যিটো ৰাস্তা দেখিছে আচলতে পুখুৰী বুলি ক'ব লাগিব। এই স্পৰ্শকাতৰ বিষয়টোক লৈ মুখ্যমন্ত্ৰীৰ ভূমিকাটো ক্ষুব্ধ হৈছে কলিয়াবৰবাসী। যে মুখ্যমন্ত্ৰী সদায় কৈ থাকে বিকাশ বিকাশ, আপোনালোকে ইমান ফটা ঢোল তেওঁৰ বাজি আছে। এতিয়াতো পেপাৰ পত্ৰ বেলেগৰ নাম নাই, মন্ত্ৰী সভাত যে বেলেগ মন্ত্ৰী আছে কথাটো আৰু অনুভৱ ৰাইজৰ নহয়, এজনেই মন্ত্ৰী, গতিকে সেইজনেই মুখ্যমন্ত্ৰী। তেওঁ কলিয়াবৰত ইমান সম্পত্তি গোটোৱাত লাগিছে, কিন্তু তেওঁ এই যে কলিয়াবৰ দিনে জাংচন পইণ্ট এটা, এই জাংচন পইণ্টৰ ডেভেলপমেণ্টৰ কাৰণে কিন্তু আজিলৈকে তেওঁ ইনিচিয়েটিভ আমি দেখা নাই। ইফালে গুগল মেপৰ পৰা উজনিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এচুৱা আঁতৰাই দিয়াক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে। এই ঘাইপথটোত নতুন নতুন কণ্ট্ৰেক্টৰবিলাক আহিছে, মই ভাবোঁ এইটো বছৰত বহুত ইম্প্ৰুভ হৈ যাব। বিনি কনষ্ট্ৰাকশ্যন, সদগুৰু কনষ্ট্ৰাকশ্যন আৰু এম পি আগৰৱালাক নতুনকৈ নিবিদা দিয়া হৈছে জাজিৰ পৰা ডিমৌৰলৈকে ৰাষ্ট্ৰীয় ঘাইপথছোৱা নিৰ্মাণৰ কাম। এন এইচ আই ডি চিয়ে প্ৰায় 270 কোটি টকা নতুন কোম্পানীকেইটাক আবণ্টন দিয়াৰ তথ্য, কিন্তু প্ৰতিটো কোম্পানীৰ পৰা এন এইচ আই ডি চিয়েলৰ বিষয়াই 6% কমিছন লোৱাৰ অভিযোগ। বিনিময়ত 17% কাম সম্পূৰ্ণ হ'লেই ঠিকাদাৰী প্ৰতিষ্ঠানক মোকলাই দিয়া হয় 37% কামৰ ধন। আৰু সেই ধন লৈ বিভিন্ন অজুহাত দেখুৱাই অসম এৰি গুচি যায় বহিৰাগত প্ৰতিষ্ঠান। এন এইচ আই ডি চিএল আৰু ঠিকাদাৰী প্ৰতিষ্ঠানৰ এই অংকবোৰৰ বাবেই বিগত 10 বছৰত এন এইচ আই ডি চিএলে 7টাতকৈ অধিক প্ৰতিষ্ঠানক নিবিদা প্ৰদান কৰিলে যদিও আজি পৰ্যন্ত সম্পূৰ্ণ হৈ নুঠিল ৰাষ্ট্ৰীয় ঘাইপথছোৱা। গুগল মেপে পৰামৰ্শ দিয়া মৰিয়নিৰ পৰা আমগুৰি সংযোগী ধুদৰ আলিও ক্ৰমাৎ যাতায়াত অনুপযোগী হোৱাৰ উপক্ৰম ঘটিছে। এইবাৰ আন এটা দৃশ্য চাওক। হাইলাকান্দিৰ দামচেৰা, ৰাইফেলমাৰা আদি গাঁৱৰ সৈতে 6 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী এই পথছোৱাৰ বিধ্বস্ত ৰূপে জলাকলা খুৱাইছে সৰ্বসাধাৰণক। অত্যাধিক বোজা কঢ়িওৱা ট্ৰাকৰ চলাচলৰ বাবেই মৰণ ফান্দলৈ পৰ্যবেক্ষিত হৈছে পথছোৱা। পথ অৱৰোধ কৰি প্ৰতিবাদ ৰাইজৰ। অতি সোনকালে এই দামচৰাৰ PWD ৰাস্তাৰ সংস্কাৰ কাজ আৰম্ভ কৰি এই দামচৰাৰ বেটেলিয়ান ট্ৰেইনিং চেণ্টাৰ যি কেম্প বনি আছে তাতে মেটেৰিয়েলছ নিয়ক, আমাৰ একো আপত্তি নাই। যদিহে সংস্কাৰ কাজ নকৰে তেনেহ'লে মেটেৰিয়েলছ নিলে স্থানীয় ৰাইজে বাধা দিব। ব্যুৰ' ৰিপৰ্ট, ND24।
আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।